নমস্কাৰ গুড মৰ্ণিং মই পলাশ আপোনালোকে চাই আছে পলাশ আছাম এটা বহুত বেছি ভাল আপডেট লৈ আহিছোঁ অসম পুলিচৰ গেট ফ'ৰ বৰ্তমান কুকমেনৰ এইটো ভিডিঅ' হয় আৰু আপডেটটো মইলৈকে ভালকৈ ভিডিঅ'টো লাষ্টলৈকে চোৱা তেতিয়া গম পাবা যিহেতু অসম পুলিচৰ আৰু আছাম কামাণ্ডৰ বেটেলিয়ান যিবিলাক আমাৰ কুকৰ ভেকেঞ্চি আছে তেওঁলোকৰ বৰ্তমান ফিজিকেল ষ্টেটা টেষ্ট লগতে টি পি ডি টেষ্ট হৈ আছে আৰু তাকে মই আজি আপডেটটো লৈ আহিছোঁ যিহেতু যোনসকলে অসম পুলিচৰ গেট ফ'ৰ কুকমেনত এপ্লাই কৰিছে তেওঁলোকে এইটো ভিডিঅ' চালে হয়তো তেওঁলোকৰ কনফিউজখিনি মানে দূৰ হ'ব কাৰণ সকলোৱে জানিবৰ কাৰণে কমেণ্ট কৰি আছিলে যে আমাৰ কুকমেনত কুকৰ বিষয়ে কি কি সুধি আছে বৰ্তমান যিহেতু মই দুই তিনিটা ভিডিঅ' দিছোঁ কুকৰ ওপৰত আৰু আপডেটবোৰ পাই আপডেটবোৰ মই যিমান পাম তোমালোকক সিমানেই মই শ্বেয়াৰ কৰিম সেয়েহে যোৱাকালিও আছিলে কুকমেনত ইণ্টাৰভিউ টিভি টি টেষ্ট আৰু তাত সুধিছে তোমালোকে পঞ্চাছজন মানুহৰ কাৰণে পঞ্চাছজন মানুহ কাৰণে ভাত দালি চবজি কিমান জোখ পৰিমাণ ল'বা সেইটো সেনেকুৱাকৈ প্ৰশ্ন সুধিছে বুলি কৈছে মানে তোমালোকৰ ধৰি লওক পঞ্চাছজন মানুহে ভাত খাব তোমালোকৰ কেই কেজি চাউল লাগিব বা দালি কেই কেজি লাগিব আৰু চবজিবিলাক প্ৰায় জোখ মাখবিলাক সেনেকৈ সুধিছে পঞ্চাছজন মানুহৰ কাৰণে তোমাৰ কিমান লামগ্ৰী প্ৰয়োজন হ'ব আমাৰ যিবিলাক খাদ্য প্ৰস্তুত হয় সেইবিলাক সামগ্ৰী বা চব্জি কিমান প্ৰয়োজন হ'ব সেইবিলাক অংকটো সুধিছে লগতে অসম জি কেৰ ওপৰত বহুতখিনি কুৱেশ্যন কৰিছে দেই অসম জি কে তোমালোকে কাৰেণ্ট এফেয়াৰ্চ চাই যাবা মই কৈছোঁৱেই বৰ্তমান জি কে কেনেকুৱা ধৰণৰ জি কে আহিব আগৰ ভিডিঅ'বোৰৰ আগৰ ভিডিঅ' যিকেইটা আপডেট দিছোঁ মই তাত কৈছোৱেই সেই ধৰণৰ জি কে বহুত সুধিছে আৰু লগতে নিজৰ কুকমেনৰ এক্সপিৰিয়েঞ্চ থকাৰ চাৰ্টিফিকেটখন তোমালোকৰ কেইবছৰ এক্সপিৰিয়েঞ্চ আছিলে সেইটো চেক কৰিছে প্ৰথমে যিহেতু প্ৰথমে তোমালোকক প্ৰায় সাতটা বজাত ৰিপ'ৰ্টিং টাইম দিছে সাতটা বজাত তোমালোকে ৰিপ'ৰ্টিং টাইম হ'ব লাগিব তাত তোমালোকে থাকিব লাগিব শাৰী পাতিব লাগিব তাত তোমালোকৰ এটা এডমিট কাৰ্ড আৰু এটা আই ডি প্ৰুফ সেই এডমিট কাৰ্ডৰ লগত ডেট অফ বা মিলা বা ফটো মিলাকৈ তোমালোকৰ এটা আই ডি প্ৰুফ শুদ্ধ মানে পূৰা যেনে ভুল চুল একো নাথাকে তোমাৰ নাম ডেট অফ বা চব শুদ্ধ হৈ থাকে সেনেকুৱা ধৰণৰ এটা আই ডি প্ৰুফ বিচাৰিছে আৰু এডমিট কাৰ্ড চেক কৰিছে তাৰপিছত তোমালোকক ভিডিঅ'লৈ সোমাই যাব দিছে তাৰপিছত বহাইছে অকণমান টাইম তাৰপিছত মেডিকেল টেষ্ট কৰিছে মই মেডিকেলৰ বিষয়ে ভিডিঅ' দিছোঁ তোমালোকে যদি আগৰ ভিডিঅ'বোৰ চাইছা গম পাইছা কি কি মেডিকেল টেষ্ট কৰিছে সেয়েহে আপডেটটো দিলোঁ আৰু লগতে কুকমেনত এপ্লাই কৰাসকলে কুকৰ বিষয়ে এইটো যে জানা তোমালোকৰ চাকৰি হৈ যাব যোনসকলে জানে কুকৰ বিষয়ে বা ভাত বনাবলৈ কেনেকুৱা ধৰণৰ কি লগতে চব্জি আৰু বিশেষকৈ সুধিছে তুমি তুমি চাৰ্ভিছ কৰা সেই ঠাইডোখৰত কি কি মানে ভাত পোৱা যায় কেন কেনেকুৱা ধৰণৰ চবজি আইটম আছিলে এইবিলাক আৰু লগতে আচাৰৰ বিষয়ে সুধিছে আচাৰ আৰু এক কেজিত মাংসত কিমান লিটাৰ তেল বা মছলাজাতীয় বস্তুৰ প্ৰয়োজন হয় মাছ ফ্ৰাই কৰোঁতে সেইবিলাক সুধিছে খালী মুঠতে তোমালোকৰ যদি এপ্লাই কৰোঁতে এই এক্সপিৰিয়েঞ্চ থকাৰ চাৰ্টিফিকেটখন ধুনীয়াকৈ শুদ্ধ হৈ আছে তোমালোকৰ নাম এড্ৰেছ সেইবিলাক প্ৰথমে চেক কৰিছে কাৰণ নহ'লে তোমালোকৰ যদি সেই এক্সপিৰিয়েঞ্চখনতে যদি তোমাৰ নামটো ভুল হয় বা তুমি কেইবছৰ চাৰ্ভিচ কৰি আছিলা সেইবিলাক যদি ভালকৈ উল্লেখ নাথাকে তেতিয়া সেইখন চাৰ্টিফিকেট শেষ বুলি মানে মানে ৰিজেক্ট কৰি থ'ব পিছত যেতিয়া মেট লিষ্ট প্ৰকাশ হ'ব তেতিয়া তোমালোকৰ নামটো নাহিব সেইখন চেক কৰি ল'বা আৰু যদিও তোমালোকক যিকে প্ৰশ্ন সুধিছে ইমান দূৰলৈ গৈ যিকে প্ৰশ্নক সোধা নাই ইমান টান টান যিকে প্ৰশ্নৰ সোধা নাই তোমালোকক খালী সুধিব পাৰে প্ৰথম স্বাধীন ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিলে ৰাষ্ট্ৰপতি কোন আছিলে অসমৰ মুখ্যমন্ত্ৰী কোন আছিলে প্ৰথম স্বাধীন অসমৰ এনেকুৱা ধৰণৰ যিকে সুধিছে জাতীয় পতাকা ৰং কেইটা ইমান টান টান যিকে সোধা নাই তেওঁলোকে খালী তেওঁ যিকে চাই যাবা কাৰেণ্ট এফেয়াৰ্চ চাই যাবা আৰু তুমি থকা ঠাই কিহৰ কাৰণে ফেমাছ সেইটো বিষয়েও চাই যাবা আৰু লগতে তোমালোকৰ এই এক্সপিৰিয়েঞ্চ থকা সেইখন কাগজেই হৈ আছে মেইন তাত তোমালোকৰ প্ৰায় মে মিনিমাম তোমালোকৰ এক বছৰ বা দুবছৰত থাকিবই লাগিব আৰু যোনসকলৰ দুবছৰ আছে এক্সপিৰিয়েঞ্চ সেইখনতো পূৰা একদম ভাল হ'ব আৰু লগতে এক কেজিত মাংস কিমান লিটাৰত তেল লাগিব মাছ খাই পোহা কেনেকুৱা আৰু মছলাৰ বিষয়ে সুধিছে মছলা তোমালোকে মানে যোনসকলে কোষত ছাৰ্ভিচ কৰিছিলে তেওঁলোকে হয়তো জানিব কোনটো চব্জিত কি মছলা প্ৰয়োজন বা মাংসত কি কি মছলাৰ প্ৰয়োজন সেইবিলাকে সুধিছে বিশেষ একো সোধা নাই মই যিমানখিনি আপডেট পাইছোঁ সেইখিনি দিবলৈ চেষ্টা কৰিছোঁ আৰু যিমানখিনি মই কণ্টেক্ট কৰিছোঁ মানে কি কি কুৱেশ্যন সুধিছে সিহঁতে কোৱা মতে চব জিকে সুধিছে জিকে জেনেৰেল কুৱেশ্যন বহুতকে সুধিছে যোনসকলে উত্তৰ দিব পাৰিছে তেওঁলোকৰ হয়তো নিশ্চয় চাকৰি হ'ব যোনসকলে জিকে প্ৰশ্নৰ সোধাত কুৱেশ্যনখিনি উত্তৰ দিব পৰা নাই সেইবিলাকতো চাকৰিত পোৱা অকণমান দিগদাৰ হ'ব পাৰে কাৰণ যিকে পচনে তেওঁলোকৰ মাৰ্কটো দিছে যিহেতু ফিফটি মাৰ্ক আছে তেওঁলোকৰ পঞ্চাছ নম্বৰত যিহেতু এটা মিক্সিমাম নম্বৰ আছে আৰু তেত্ৰিছ পালে পাছ তোমালোকে গমেই পাইছা সেইকাৰণে ফিফটি ভিতৰত তে মানে ফিফটি ভিতৰত থাৰ্টি থ্ৰী পাবই লাগিব তেতিয়াহে তোমালোকৰ এই জবটো শ্বৰ্টগেটৰ জবটো হোৱা চাঞ্চ থাকিব আৰু যোনসকলে অসম পুলিচৰ কাৰণে বয়সটো বেছি আছে অসম পুলিচৰ আৰু আছাম কামাণ্ডোৰ চাকৰি বয়সটো মানে কম এপ্লাই কৰা বয়সটো কম সেই আপডেটটো দিব চেষ্টা কৰিলোঁ যদি পলাছ আছাম ইউটিউব চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছা ত' চা মানে ছাবস্ক্ৰাইব কৰি ল'বা তেতিয়া এই ধৰণৰ চাকৰিসমূহ বাতৰি পাতিবা লগতে কুকমেনৰ জিকে প্ৰশ্ন বহুত সুধিছে কুকমেনৰ আৰু কুকৰ বিষয়ে সুধিছে তুমি আগতে ছাৰ্ভিচ কৰোঁতে কি ৰান্ধি ভাল পাইছিলা আৰু এসাঁজ ভাতত কেনেকুৱা ধৰণৰ আইটম থাকে বা চব্জিৰ বিষয়ে সুধিছে আৰু সেয়েহে আপডেটটো দিবলৈ চেষ্টা কৰিলোঁ যদি চেনেলটো প্ৰথম চাই আছা ছাবস্ক্ৰাইব কৰি ল'বা